এতিয়া ভোগালী বিহু উপলক্ষে কিবা এটা কৈ দিয়ক। আমাৰ ইয়াত ভোগালী বিহু আমি প্ৰায় 3খনমান খেলে লগ লাগি খাওঁ, গতিকে আৰু যেনিবা এতিয়া বৰ্তমান আমাৰ ইয়াত 45খন মানুহে সংযোগ হৈ ইয়াতে খোৱা হৈছে, দুই এঘৰ মাজে মাজে নাই আৰু যেনিবা সঁচাকৈ ক'বলৈ হ'লে। তো সেইটোৱে আৰু এই ভোগালী উৎসৱ অসমবাসীলৈ আমাৰ শুভেচ্ছা থাকিল, লগতে নৱবৰ্ষৰ শুভেচ্ছা থাকিল, নৱবৰ্ষৰ লগতে নৱবৰ্ষৰ শুভেচ্ছা পিছতীয়াকে হ'লোঁ। এইটো কি বনাই আছে? ছাগলী মেথাৰ লগত ছাগলী পেটুৰ লগত কি হ'ব? মিহিকে কুটা আলু অলপহে হ'ব, মিহিকে কুটা আলু অলপ শ্লাইচ আৰু কল পচলা, কল পচলা অলপ, কল পচলা ন। এতিয়া ভোগালী বিহু উপলক্ষে কিবা এটা কৈ দিয়ক। আমাৰ ইয়াত ভোগালী বিহু আমি প্ৰায় 3খনমান খেলে লগ লাগি খাওঁ, গতিকে আৰু যেনিবা এতিয়া বৰ্তমান আমাৰ ইয়াত 45খন মানুহে সংযোগ হৈ ইয়াতে খোৱা হৈছে, দুই এঘৰ মাজে মাজে নাই আৰু যেনিবা সঁচাকৈ ক'বলৈ হ'লে। তো সেইটোৱে আৰু এই ভোগালী উৎসৱ অসমবাসীলৈ আমাৰ শুভেচ্ছা থাকিল, লগতে নৱবৰ্ষৰ শুভেচ্ছা থাকিল, নৱবৰ্ষৰ লগতে নৱবৰ্ষৰ শুভেচ্ছা পিছতীয়াকে হ'লোঁ। এয়া মাছ ফ্ৰাই কৰি আছে, এয়া মাছৰ পেটু বনাব। এতিয়া এইজন আমাৰ মাছৰ পেটু বনোৱা, এয়া ছাগলী বনাই আছে, এইফালে হাঁহ কৈ দিয়ক, হাতখন জোকাই দিয়ক, এনেকৈ জোকাই দিয়ক। অঁ এই ৰব ভাজি মোমাই আৰু কি বনাব এইফালে কৈ দিয়ক, এইফালে কৈ দিয়ক। ছাগলী পেটু মানে এই অলপ গ্ৰেভি টাইপত বনাম। অঁ এয়া ছাগলী পেটু, এইফালে এজনে কি বনাইছে কৈ দিয়ক। ভাত বনাই আছো দেই মই। অঁ এয়া ভাত বনাই আছে। অঁ এইটো কোন শুই আছে? শুনা, কালি যোৱা খালি ৰাতি ইয়াত শুই আছে। এই ল'ৰাকেইটা এফালে হাঁহ হাঁহ কৰে, হাঁহ হাঁহ কৰে। অঁ এই হেল্ল' পটকা হাঁহ কৰে, হাঁহ কৰে, হাঁহ কৰে। এইটো আমাৰ জোঁৱাই হাঁহ কৰে, কি কি ৰেডি হ'ল কৈ দিয়ক, ৰেডি কি কি হ'ল কৈ দিয়ক। হাঁহ মাংসটো অলপ দেখুৱাই দিম, এইটো হাঁহ মাংস দেই, এইটো ভাত, এইটো দালি, এইটো ছাগলী, মেইনটো এইটোৱে আৰু। এই মাছ সিজিছেনে, মাছ সিজিছেনে? অঁ হেৰি আমাৰ হেৰি ৰাইজক কিবা এটা কৈ দিয়ক। ৰাইজকনো কি ক'ম, আমাৰ মানে খানা বেলেগ, ইয়াত খানা যিবিলাক মানে 5-6টা 10টা কেৰাহী হয়, আমাৰ মাছ মাংস চব সেইটোৱে খানা আছে ইয়াত, নিৰামিষ। এতিয়া মানুহ কিমান আছে? মানুহ নাই কমেও 150মান মানুহ আছে আমাৰ ইয়াত। অঁ
খেলয় আছে মানে না কোনো হাতি উঠে ঘর মানুষ যথেষ্ট ডর পরিয়ালে তো ন ভাল হব খানা আজি খানা ঠিক হবে।